Hello, namaste, namaskar. Majhe shuna jete rakam. Welcome back to my channel HJD Blogs. Mui ase bortoman Goalpara Civil Hospital ki hoy aisu rati kon. Etu apunala kom kintu ami dinar aji match khelibo gaisilu. Khel ekhon patise. To photobe heya sai lok. Tese dako yad lok paisu. Bolo. Etu hoy ase khel. Etu khel choli ase. Etu mair. Ekhon bishesh prakritik drishyo. আমি আহি পাই গলো এতিয়া খেল চলি আছে এবাৰ দেখাই লৈছো ফিল্ডখন এটা আমি এটা লাগে জোন কৰ নাই জোন কৰিম খেল পৰিব খেল মজা নকয়া আমাৰ হৈ গল জয়েন And our match is Brookfield logot. So, saw ki hoy match kon. Apna ka command dekhu. আমার ইনিংস শেষ আমি টার্গেট দিছো 46 এতিয়া আমার বোলিং আছে সো ফিল্ডিং করি আহু নেক্সট আগল পাইছো সো গাইস আমার ম্যাচ ফিনিশ হই গল এন্ড আমি উই লস্ট বাট একো নাই নেক্সট টাইম জেন হক বাট এতিয়া মই আছো গোলপার সিভিল ইয়া ভালুক ডুবি আসলে সিভিলৰ এই কারণে আহিলু যেতিয়া আমি ম্যাচ খেলি বলে উলাই হৈছিলু তো মাইকি মানুহ এজনীয়ে সৰু একদম সৰু বাচ্চাটা লৈ পালি এটা লৈ বলে মানে মানুহক কিবা সুধি আছিলে তো আমি দেখি পেলাই সুধিলোঁ যে কি হৈছে কি কথা তো গম পালোঁ যে সেই পোৱালিটোৰ কিবা এটা বেমাৰ আছে সেই বেমাৰটোৰ কাৰণে ব্লাড শুকাই যায় আৰু প্ৰত্যেক মাহতে ব্লাড দিব লাগে চ' মানে কোনোবা ব্লাড দিব নেকি সেইটো কাৰণে বিচাৰি আছিলে চ' সুধিলোঁ তাৰপিছত সোধাৰ পাছত ব্লাড গ্ৰুপ সুধিলোঁ তো ব্লাড গ্ৰুপ মিলিলে তো মিলাৰ কাৰণে ভাবিলোঁ যে বোলো যে মই ব্লাডটো দি দিওঁ কাৰণটো মানুহক হেল্প কৰাটো বহুত ডাঙৰ কথা কাৰণটো মোৰ মতে মই ভাবোঁ যদি আপুনি কোনোবা মানুহ এজনে আপোনাৰ পৰা হেল্প খুজিছে আৰু আপুনি সেই হেল্পটো সেই মানুহজনক কৰিব পাৰে সেইখিনি আপোনাৰ ক্ষমতা আছে অকল এইবোৰ ক্ষেত্ৰত নহয় যিকোনো হেল্প যদি আপুনি কৰিব পাৰে সেই হেল্পটো আপুনি নিশ্চয় কৰক কাৰণটো কাৰোবাক হেল্প কৰি দিয়াটো মানে বহুত ডাঙৰ কথা আৰু চ' যদি পাৰে আপোনালোকে নিশ্চয় কোনোবা কেতিয়াবা পাৰিলে হেল্প কৰি দিব চ' এতিয়া আহি গ'লোঁ চিভিলত এতিয়া যাওঁ পোৱালিটো তাত কাৰণটো আমি অলৰেডি লেট হৈ গ'লোঁ বহুত অকণমান ৰাতি হৈ গ'ল 7টামান বাজিব হ'ল এতিয়া চ' এতিয়া গৈ পেলাই ব্লাডটো দিওঁগৈ চ' বলক চ' বাচ্চাটো এইটো বাইদেউ বাচ্চাটোৰ হৈছিলে কি এইটো কিমান বছৰৰ পৰা হৈ আছে তিনি বছৰৰ পৰা এতিয়া বয়স কিমান সাত বছৰ চাৰি বছৰ হৈ গ'ল আৰু পাঁচ বছৰ দিব লাগিব আৰু পাঁচ বছৰ দিব লাগিব বাপৰে চ' আমি পাই গ'লোঁ সি গোৱালপাৰা চিভিলৰ ব্লাড বেংক চ' এতিয়া সুধি লওঁ কথাখিনি পাতি লওঁ
প্রথমে ব্লাডটো টেস্ট করব কোনে লল ব্লাড তারপর এই ফর্ম সর্ম খিনি ফিল আপ করিলে ব্লাডটো মই গম পাও তথাপি এবার তাতে টেস্ট করে সো এটা ফর্ম খিনি লইছে এখন ইয়াত ইমার্জেন্সি ডক্টরের পৰা সহি এটা আনিব লাগে তারপরে ব্লাড ডোনেট করব পারিম সো এটা সহিটো আনিব গৈ আছো সহিটো লয় তারপরে গৈ পেলাই ডোনেট করে মানুহ কিন্তু থাকে দুনিয়াত না এই তিন বছৰ পৰা দিছে ঠিক আছে উইকটো ফিল হোৱা নাই এই ফ্লেশটো জ্বলাই দিব ভিডিঅ' ৰাণিং হৈ আছে টাইমত গৈছে লাইন আণ্ডাৰ ব্লাড কিবা কওঁ অকণমান দাদাই ব্লাড দি দিলে উইক ফিল হৈ আছে নেকি উইক ফিল হৈ আছে নেকি একো উইক ফিল হোৱা নাই কথাটো কি হয় এতিয়া মোক বহুতে কমেণ্ট কৰিব পাৰে যে কাৰোবাৰ হেল্প কৰি আছো দুখীয়া মানুহক বা কি দেখুৱাই কৰি আছো কিন্তু মই দেখুৱাই এইকাৰণে আছো যাতে মোক দেখা পাই আৰু দুজন মানুহৰ উৎসাহ যাব বা ইনস্পায়াৰ এটা হওক যে আমিও দিম আমিও হেল্প কৰিম চ' মোৰ মতে যদি কোনোবা দুখীয়া মানুহক বা কিবা এনেকুৱা হেল্পৰ যদি যোনবোৰ ভিডিঅ' থাকে যোনবোৰ বনায় মোৰ মতে বনোৱাটো বেয়া নহয় বিকজ তাহাঁতক দেখি পেলাই আৰু দুজন মানুহৰ মন যায় কৰিবৰ কাৰণে চ' মোৰ মতে ঠিকেই আছে মোৰ অপিনিয়নটো মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ চ' মোৰ মতে এইটো আৰু চ' সেইটো কাৰণে মই আপোনালোকক এই ব্লাডৰে ব্লাড দিয়াটো মই এড কৰি দিলোঁ নহ'লে মই ফিল্ডতে শেষ কৰি দিলোঁ হয় ভিডিঅ'টো কিন্তু এতিয়া আৰু সেইটো কাৰণে এড কৰি দিলোঁ চ' এইটোৱে যে আপোনালোক সকলোৱে যদি হেল্প কৰিব পাৰে মানুহক যদি আপোনাৰ হাতত সেইখিনি ক্ষমতা আছে আপোনাৰ কৰিব নিশ্চয় হেল্প কৰক আমি যাম নেকি ঠিক আছে আমি আহিছোঁ হা আৰু কিবা যদি নেক্সট টাইম ব্লাড লাগে নাম্বাৰটো আছে ফোন কৰি দিলোঁ আমাক ঠিক আছে আমি গৈছোঁ চ' তেওঁলোকক দেখুৱালোঁ ল'ৰাটো পোৱালিটোৰ কিবা থেলেচেমিয়া বেমাৰ হৈছে ত' সেইটোৱে আমাক পইচা দিব খুজিছিলে বাইদেউজনীয়ে কাৰণটো ইয়াৰ আগত বোলে তেওঁ বাইদেউজনীয়ে পইচা দি পেলাই বেলেগক মানে 5,000-6,000 এনেকৈ ব্লাড দি আছে যোৱা 4 বছৰৰ পৰা এতিয়া পোৱালিটোৰ বয়স 7 বছৰ 3 বছৰৰ পৰা ব্লাড দি আছে ত' এতিয়ালৈকে 4 বছৰ হ'ল 4 বছৰত এনেকৈ 5-6,000 ৰুপিজ মই লাইট পাইছোঁ ইয়াতে ৰখি দিছোঁ 5-6,000 ৰুপিজকৈ তেওঁ ব্লাড দিয়াই আছে তে ত' আমি এতিয়া ব্লাড শ্লাড দি যেতিয়া ওলাই আহিলোঁ ত' সেইকাৰণে ইয়াত এবাৰ সোমাইছিলোঁ ত' তেতিয়া বাইদেউজনীয়ে ক'লে যে
তো বাইদেউজনীয়ে 500 টকা দিব খুজিছিলে। তো আমি ক'লোঁ কি আমি পইচাৰ কাৰণে অহা নাই ইয়াত, জাষ্ট বিকজ তেওঁক হেল্প বিচাৰি আছিলে, আমি দেখিলোঁ সুধিলোঁ হেল্প কৰিব পাৰিলোঁ, সেইটো কাৰণে হেল্পটো কৰিলোঁ। চ' আপোনালোকে এনেকৈ যদি পাই কৰিব পইচা পাতি নল'ব, এইটো মোৰ ফালৰ পৰা কৈছোঁ, কাৰণ পইচা পাতি লৈ আপোনালোকে যদি কৰিছে তেতিয়া হেল্পটো কি হেল্প হ'ব, আপোনাক কাৰোবাৰ সহায় কৰিব পাৰিছে সহায় কৰি দিয়ক, গতিকে পইচা পাতি যদি দিব খোজে নল'ব কেতিয়াবা। চ' এইটো মোৰ ফালৰ পৰা কথা। তো বাইদেউজনীয়ে 500 টকা দিব খুজিছিলে, আমি কৈছোঁ নালাগে, আমি পইচাৰ কাৰণে অহা নাই। তো এতিয়া হৈ গ'ল, দি দিলোঁ, চ' এতিয়া ঘৰলৈ যাম আৰু। So, bye-bye.